প্ৰজ্ঞাৰ নগৰীত বিকাশৰ গংগা। যোৰহাটৰ সৰ্বাংগীন উন্নয়নৰ বাবে 800 কোটি টকাৰ পেকেজ মুখ্যমন্ত্ৰীৰ। মুখ্যমন্ত্ৰী মামাক লগ পাবলৈ জনসমুদ্ৰ হল যোৰহাট। বিকাশৰ বাবে এটা পখেক অনুষ্ঠানৰ কেইটামান স্নেপশ্বট। স্নেপশ্বট ওৱান, মুখ্যমন্ত্ৰীক এবাৰ লগ পাব লাগে। সেয়ে কান্দি কান্দি পুৱাৰে পৰা যোৰহাট ক্ৰীড়া সন্থাৰ খেলপথাৰত অপেক্ষা এইগৰাকী মাতৃৰ। তিনি বছৰীয়া কন্যা সন্তানটি অসুস্থ। চৰকাৰী কোনো এখন আঁচনিৰ সুবিধা পোৱা নাই যোৰহাটৰ টেকেলা গাঁৱৰ অঞ্জনা বৰাই। নাই অৰুণোদয়, নাই ৰেচন কাৰ্ড। সেয়ে নিজৰ দুখবোৰ খুলি কবলৈ ঢপলিয়াই আহিল মুখ্যমন্ত্ৰীৰ কাষলৈ। বিমুখ নকৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো। অৰুণোদয় আঁচনি নাই আৰু কোনো চৰকাৰী সংস্থাপন নাই। মোৰ ভাগৰ মোৰ ছোৱালীজনীৰ উন্নত চিকিৎসাৰ কাৰণে আগবঢ়াবলৈ কৈ থৈ আহিছো। ছাৰক নিশ্চয় কৰিম বুলি মোক আশা দিছে। মোৰ উন্নত চিকিৎসা লাগে, চৰকাৰী সাহাৰ্য কিবা পাওঁ নি ছোৱালীজনীৰ কাৰণে মই ভাল কৰিবলৈ, আৰু উন্নত চিকিৎসাটো লাগে মোক। স্নেপশ্বটটো মাটিত বগুৱা বাই যোৰহাটৰ সভাত মুখ্যমন্ত্ৰীক লগ কৰিম বুলি আহিল মণি বৰুৱা নামৰ বিশেষভাৱে সক্ষম মহিলাগৰাকী। ভগ্নীৰ সৈতে কষ্টকৰ জীৱন কটোৱা মণি বৰুৱাকো লাগে মুখ্যমন্ত্ৰীৰ সহায়। সেয়ে এইদৰে আহিল ক্ৰীড়া সন্থাৰ খেলপথাৰলৈ। কথা মোৰ পাতিবলৈ নাপালোৱে, চাই সেইবোৰ ধৰিলে কাগজ পত্ৰ নিছে বাৰু। এইবোৰ ঘৰ দুৱাৰ সহায় সহযোগ পাবলৈ কৰিছোঁ। কোনো নাই যে, আমি বাই ভনী দুজনী থাকোঁ, আমি দুজনীয়ে 600-500 টকা লাগে। মইতো কৰি খাব নোৱাৰোঁ নিজে, সেইটো কাৰণে এইবোৰ কৰিছোঁ আৰু। কাগজ দিলে? দিলোঁ। স্নেপশ্বট থ্ৰী, পুৱাৰে পৰা মুখ্যমন্ত্ৰীৰ বাবে অপেক্ষা কৰা এজন ককা, নাম গুণাৰাম বৰা। ককা প্ৰাক্তন সেনা। মুখ্যমন্ত্ৰী আৰু তেখেতৰ মাতৃৰ বাবে নিজে সজা দুখনকৈ বিশেষ বিচনী লৈ আহিছে ককাই। মুখ্যমন্ত্ৰীৰ নাম ৰখা জ্যোতিষীজনক ককাই তুলনা কৰিলে কৰ্গ ঋষিৰ সৈতে। এয়া আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ালে তেখেতৰ আইগৰাকীৰ কাৰণে মই মানে উপহাৰ। তেখেতৰ যিজন জ্যোতিষীয়ে নামাকৰণ কৰিছিলে হিমন্ত বিশ্ব শৰ্মা, তেখেতৰ নাম মই গৰ্গ ঋষিৰ সন্মান যাচিছোঁ। তেখেত গৰ্গ ঋষি যেনেকৈ কৃষ্ণ, গৰ্গ ঋষিয়ে কৃষ্ণ নামটো ৰাখিছিল, ঠিক তেনেধৰণে তেখেতৰ নামাকৰণ কৰাজনক মই গৰ্গ ঋষিৰ সন্মান যাচিছোঁ। ঈশ্বৰত প্ৰতিষ্ঠা হোৱাৰ যোগ্যতা অৰ্জন কৰিছে, কিয়নো যিবোৰ কৰ্ম কৰিছে। স্নেপশ্বট ফোৰ, মুখ্যমন্ত্ৰী মামাক লগ ধৰিবলৈ অপেক্ষাৰত বিশেষভাৱে সক্ষম চিমি, বৰ্ণালী আৰু আশিক হল। মুখ্যমন্ত্ৰীয়েও সাৱটি ধৰি সকলোৰে লগত পাতিলে মনৰ কথা। কোনোবাই যদি মামাক দিছে এটোপোলা আমলখি, স্বাস্থ্যৰ কাৰণে ভাল। আন কোনোবাই দিলে এপাহ ফুল, মুখ্যমন্ত্ৰীয়েও সকলোকে দিলে প্ৰতিশ্ৰুতি। কাৰোবাক যদি চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি, আন কাৰোবাক ব্যৱসায় কৰিবলৈ সৰ্বতোপ্ৰকাৰে সহায় কৰাৰ কথা দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। চাকৰি দিম বুলি কৈছে, চাকৰি দিম বুলি কৈছে ছাৰে। স্নেপশ্বট ফাইভ, মহিলাগৰাকীৰ নাম জানমণি বৰা, আহিছে যোৰহাটৰ বাপুজী নগৰৰ পৰা। স্বামী বিশেষভাৱে সক্ষম, যোৰহাট আদালতত কাম কৰে জানমণি বৰাই। কিন্তু দৰমহা পায় মাত্ৰ 2000 টকা। পৰিয়াল পোহপাল দিবলৈ অসুবিধা হোৱাত আজি মুখ্যমন্ত্ৰীক লগ ধৰি বিৱৰি কলে নিজৰ দুখৰ কথা। কাগজ পত্ৰ দিলো, মোৰ মানুহজন ফিজিকেলি হেনিকেপ। মই যোৰহাট কোৰ্টতে 2015 চনৰ পৰা কাম কৰি আছো আৰু এতিয়ালৈকে পইচাটো বঢ়াই দিয়া নাই, মাত্ৰ 2000 টকা। ছাৰে কি ক'লে? ছাৰে চব চাই দিম বুলি কৈছে, আৰু অনুদয় আঁচনিটো আমি পোৱা নাই। মোৰ মানুহজন এজন ফিজিকেলি হেনিকেপ।
কোনোবাজনে যদি মুখ্যমন্ত্রীক কাষতে লগ পাই কলে ধনৰ অভাৱত চিকিৎসা কৰিব নোৱাৰাৰ কথা, তেন্তে আন কোনোবাই নিজৰ সন্তানৰ বাবে বিচাৰিলে অকণমান সহায়। আচ্ছা এটা কথা কওকচোন, আপোনাৰ নাম কি? এতিয়া আপোনাক মই কি কৰি দিব লাগে? ভাল চিকিৎসা এজন, তাৰ বয়সটো ৰ'ব, তাৰ বয়স 12 বছৰ। এটা কাম কৰক, ব্যুরো রিপোর্ট, নিউজ লাইভ।